फकीर अकरम सर में बीती रात हुई अग्निकांड की घटना में पीड़ित परिवार वालों और दुकानदारों को आज फकीर अकरम बीपीएफ ब्लॉक कमेटी की ओर से 2,000 रुपये नकद और एक एक सप्ताह का राशन वितरण किया गया। इस दौरान फकीर अकरम ब्लॉक बीपीएफ के अध्यक्ष दिलदार अली, कोकराझार जिले बीपीएफ समिति के उपाध्यक्ष डॉक्टर राजुल करीम, फकीर अकरम ब्लॉक बीपीएफ के अध्यक्ष शीला पाल, बीएसयू के कोकराझार जिला समिति के उपाध्यक्ष निजामुर रहमान उपस्थित थे। कोकराझार से गोपाल प्रसाद की रिपोर्ट। কোয়ারেন্টাইন ক্যাম্প ম্যানেজমেন্ট কমিটির তরফের আমি অলরেডি আমার সাত নং সমষ্টির ব্লক প্রেসিডেন্ট অলরেডি ইয়াত উপস্থিত হয়েছি। আমি এই পরিয়ালখিনি আমার বিপিএফর তরফের যিখিনি মিনিমাম একটা সাহায্য 2,000 টাকাকে প্রত্যেকজন ফ্যামিলি 2,000 টাকাকে লগত 2,000 টাকাকে তার লগতে খাদ্য বস্তু চাউল দালি তেল আদির মানে 7 দিন সিহঁতে যাতে ঘরতে খাব পাৰে তেনেকৈ আমি 7 দিন খোৱাৰ ব্যৱস্থা আমি বি পি এফ দলৰ তৰফৰ পৰা আমি ব্যৱস্থা কৰিছোঁ। আপোনালোকে জানে ইতিমধ্যে আমাৰ কোকৰাঝাৰ পশ্চিম সমষ্টিৰ সন্মানীয় বিধায়ক মহোদয় আহি ইয়াত উপস্থিত হৈছেহি। আমাৰ ফকিৰা গ্ৰামত এই ফায়াৰ চাৰ্ভিছৰ বহুত এটা ডাঙৰ যিটো প্ৰব্লেম আছিল সেইখিনি কথা সবেই আজি অৱগত কৰাৰ পিছত একেতে আমাৰ ফকিৰাগ্ৰাম টাউন কমিটিক অনতিপলমে এটা ফায়াৰ চাৰ্ভিছৰ ব্যৱস্থা কৰিম বুলি আশ্বাস দিয়ে আৰু লগতে এই ফেমিলি গোটেইকেইটা ফেমিলিক কিবা এটা আমাৰ তৰফৰ পৰা ব্যৱস্থা কৰি দিব দি যাবলৈ মানে কৈ গৈছে। সেইকাৰণে আমি আমাৰ তৰফৰ পৰা বিশেষ দলৰ তৰফৰ পৰা আমি এইখিনি ব্যৱস্থা